নমস্কাৰ বন্ধুসকল, আজি অকল ব্যতিক্ৰমী প্ৰচেষ্টাৰে এটা মহ খেদোৱা আৰু কৰোনা খেদোৱা যন্ত্ৰ বনাবলৈ ওলাইছোঁ। গতিকে আহকচোন এই মহ খেদা আৰু কৰোনা খেদা যন্ত্ৰটো কেনেদৰে আমি বনাম। তাৰ কাৰণে লাগিব আপোনালোকক এটা চিচাৰৰ বটল, এনেকুৱা ধৰি লওক এনেকুৱা সৰু চিচাৰৰ বটল এটা, আৰু বাইকৰ ষ্টেণ্ডত যেনেডাল স্প্ৰিং থাকে সেই স্প্ৰিংডাল লাগিব, আৰু লাগিব অকণমান চুকলি ৰছী, কপাহজাতীয় কাপোৰ হ'লেও হ'ব, কপাহী কাপোৰ, আৰু তাত এতিয়া ইয়াত দিবলগীয়া কেমিকেলখিনি লাগিব। এতিয়া যন্ত্ৰটো কেনেকৈ বনায় সেইটো এবাৰ দেখুৱাই লওঁ, তাৰপৰা ইয়াত কি কি কেমিকেল ব্যৱহাৰ হয় সেইটো দেখুৱাম। গতিকে যন্ত্ৰটো বিশেষ একো বনাবলগীয়া নাই, একে সহজ। এইটো বস্তুটো জাষ্ট এনেকৈ আপোনালোকে লগাই দিলে ফিটিং হৈ গ'ল। এইটোৱে যন্ত্ৰটো বিশেষ। এই যন্ত্ৰটোত এই চুকলিডাল এই দেখি সোমোৱাই ল'ব লাগিব। চুকলি হওক বা আপোনালোকে যি কপাহী কাপোৰ লৈছে সোমোৱাই দিলে, তাৰপিছত ইয়াক এইটো পজিশ্যনত সোমোৱাই দিব লাগিব। এতিয়া ইয়াত কি কেমিকেল ঢালিব লাগিব আৰু কেনেকৈ এই বস্তুটোৱে কাম কৰিব সেইটো চাবলৈ আৰু গোটেই ভিডিঅ'টোৰ জানিবলৈ শেষলৈকে ভিডিঅ'টো চালেহে আপোনালোকে ভিডিঅ'টো বুজি পাব। এতিয়া সাধাৰণতে মহ খেদিবলৈ উপকৰণটো লাগিব আপোনাক, ধৰি লওক মস্কিটো যিকোনো এডাল ধূপৰ গুড়া অকণমান, গুড়াৰ অৱশিষ্ট অকণমান আপোনালোকে অৱশিষ্টটো উলিয়াই লওক। জাষ্ট অৱশিষ্টটো ইমান হেৰি কৰিব নালাগে, মিহি কৰি অৱশিষ্টটো উলিয়াই ল'লে, তাৰপিছত বটলত ভৰাই দিলে। এই দৰৱকণ হ'ল মহৰ কাৰণে। জাষ্ট মই দেখুৱাইছোঁ, এটা বটলৰ পৰিমাণটো চাই আপোনালোকে ভৰাই ল'ব। এইটো চেনিটাইজো অকণমান আপোনালোকে ইয়াত ভৰাই দিলে, আপোনালোকৰ ৰুমটো চেনিটাইজ হ'ব আৰু মহ খেদিব। এতিয়া ইয়াত লাগিব আপোনালোকৰ কাৰণে অলপ কেৰাচিন ল'ব লাগিব। কেৰাচিনটো এনেকৈ ভালে পৰিব, তাৰ কাৰণে মই এইটো আগতে আনি থৈছোঁ আপোনালোকক। যে সানি ল'লোঁ, সানাৰ পিছত ইয়াতে চেপি দিছোঁ। পিছত এইটো আপোনালোকে শুকান হ'ব লাগিব, ড্ৰাই হ'ব লাগিব, মানে তেলৰ এইটো জ্বলিব লাগিব এডাল, কিন্তু বেছি তেল থাকিলেতো দপদপাই জ্বলি যাব ন, দপদপাই জ্বলাব নোৱাৰিব। তাৰপিছত সোমোৱাই দিয়ক এডাল, সোমোৱাই দি তেলটো যেনেকৈ পাছ হোৱাকৈ, যেনেকৈ আমাৰ আগৰ দিনত যিবিলাক আমাৰ আজিকালিতো চাকি বস্তুটো ব্যৱহাৰ নহয়, ঠিক সেইদৰে চাকিৰ নিচিনাকৈ এডাল খলি এটা দি দিয়ক। খলিডাল ফিটিং কৰাৰ পিছত সোমোৱাই দিয়ক, অলপ দীঘল হ'লেও একো অসুবিধা নাই। এইটো এনেকৈ ফিটিং কৰা